কালি আমি গোপনী সূত্ৰৰ মতে জানিব পাৰিছিলোঁ যে আমাৰ আপোনাৰ মোহনী চাহ বাগিচাৰ অন্তৰ্গত যিখন নদী আছে কাকডোঙা, কাকডোঙা কিনাৰত খেলপথাৰ এখন আছে, পথাৰ এখন আছে খেলপথাৰ, তাতে কেইজনমান ল'ৰাৰ লগ লাগি জুৱা খেল পাতিছিলে। সেই মৰ্মে আমি গোলাঘাট জিলাৰ হেডকোৱাৰ্টাৰ DSP মহোদয়, লগতে আমাৰ দেৰগাঁও থানাৰ OC মহোদয়, সুমন থানাৰ IC মহোদয় চব লগত মই গৈ পিনি এটা ৰেড কৰোঁ, অপাৰেশ্যন কৰোঁ তেওঁলোকক ধৰিবৰ কাৰণে। কিমানজনমান আছিল তাত? তেওঁলোকৰ ভাষ্যমতেতো 6জনমান আছিলে বুলি শুনিছোঁ, বাকীখিনি পলালে। আমাৰ এজন হ'ল আপোনাৰ এইখন তিতাবৰ থানাৰ এলেকাত পৰে, এটা তিতাবৰ এলেকাত পৰে, আৰু এজন হৈছে আমাৰ ইয়াৰ সুমনি গাঁও, সুমনি এজনৰ হ'ল তিতাবৰ যিজন প্ৰাঞ্জল প্ৰতিম পাঠক, আৰু এইজন সুমনি গাঁৱৰ যিজন আপোনাৰ বুলবৰা। টকা প্ৰায় 28,000মান দুইজনৰ ভিতৰত, বুলবৰাৰ পৰা 22,050 টকা, এইজনৰ পৰা 6,600 টকা পোৱা। গাড়ী বলেৰ এখন ৰিকভাৰ হৈছে, লগতে এখন বুলেট, এখন আপোনাৰ পালচাৰৰ বাইক। তেওঁলোকে জুৱা খেলিবৰ কাৰণে আহিছে? হয় হয়, এইটো নিশ্চয় তেওঁলোকে, এইটো আপোনাৰ প্লেইং কাৰ্ড পোৱা হৈছে, কাৰ্ড এইটো কাৰ্ড পোৱা, প্লেইং কাৰ্ড চিজ কৰা হৈছে, লগতে মোবাইল দুটা আৰু টকাখিনি। তেনেকৈ শুনিছোঁ, কিন্তু মই প্ৰেক্টিকেলি পোৱা নাই। আজি পূজা সুবিধা, হয় হয় পূজা সুবিধা, সেইটোৱে।